নমস্কাৰ বন্ধু বান্ধৱীসকল মই সংগীতা আজি আকৌ আহিছোঁ আজি লৈ আহিছোঁ মই আপোনালোকৰ বাবে এটা কম খৰচতে বনাব পৰা আইচক্ৰীমৰ ৰেচিপি লৈ গৰম যিহেতু বহুত বেছি পৰিছে সেইকাৰণে আমি বেছি দেৰি নকৰি বলক আইচক্ৰীমটো সোনকালে বনাওঁগৈ আইচক্ৰীমটো বনোৱাৰ আগতে মই আপোনালোকক এটা কথা কৈ লওঁ যদি আপোনালোকৰ মোৰ এই আইচক্ৰীমৰ ৰেচিপিটো ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো দবাই দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব আইচক্ৰীম বনাবলৈ মই প্ৰথমে লৈ লৈছোঁ আধা লিটাৰ আমুল গাখীৰৰ পেকেট এটা আপোনালোকে যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰিব এতিয়া মই এখন পেন লৈ লৈছোঁ আৰু গাখীৰৰ পেকেটটো কাটি ইয়াতে গাখীৰখিনি ঢালি ল'ম আৰু গাখীৰৰ এই খালী পেকেটটো থৈ দিছোঁ পিছতকৈ ব্যৱহাৰ কৰিম এতিয়া মই এই গাখীৰখিনিৰ পৰা সৰু বাতি এটা 3-4 চামুচমান গাখীৰ উলিয়াই থৈ দিম এতিয়া মই গেছটো জ্বলাই পেনখন বহাই দিছোঁ আৰু গাখীৰখিনি হাই ফ্লেমত এটা উতল আহিবলৈ দিম গাখীৰখিনি উতল আহি গৈছে এতিয়া মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম এতিয়া এইফালে চাওক যিখিনি গাখীৰ মই উলিয়াই থৈ দিছিলোঁ সেইখিনি গাখীৰত মই এতিয়া ডাঙৰ চামুচ এখনেৰে 2 চামুচ পিঠাগুড়ি লৈ ভালকৈ গুলি ল'ম ইয়াতে আপোনালোকে কৰ্ণফ্লৰ বা কাষ্টাৰ্ড পাউডাৰ ব্যৱহাৰ কৰিব পাৰে পিঠাগুড়ি মই ইয়াতে এইটো কাৰণতে ব্যৱহাৰ কৰিছোঁ কাৰণ সকলো অসমীয়া মানুহৰ ঘৰত পিঠাগুড়ি থাকে আৰু সকলোৰে পৰিচিত এইখিনি মোৰ গোলা হৈ গৈছে এতিয়া মই গুলি লোৱা পিঠাগুড়িখিনি উতলি থকা গাখীৰখিনিত এনেকৈ এখন হাতেৰে দি দিছোঁ আৰু আনখন হাতেৰে এনেকৈ লৰাই দিছোঁ এনেকৈ দিলে আমাৰ পিঠাগুড়িখিনি গোটা বান্ধি নধৰে এয়া লৈছোঁ মই চাহ খোৱা কাপটোৰে চেনি আধা কাপ চেনি মই ইয়াতে অকণ বেছিকৈ লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে অলপ কমাই দিব পাৰে আইচক্ৰীমত অকণ মিঠাটো বেছি হ'লে খাই ভাল লাগে এতিয়া মই কম জুইতে চেনিখিনি গলিবলৈ দিম আপোনালোকে এনেকৈ লৰাই থাকিব মাজে মাজে চেনিখিনি আমাৰ গলি গৈছে এতিয়া মই ইয়াতে ডাঙৰ চামুচ এখনেৰে 2 চামুচ বাটাৰ দি দিছোঁ বাটাৰৰ ঠাইত আপোনালোকে 2 চামুচ ঘি বা 2 চামুচ ক্ৰীমো দিব পাৰে আৰু যদি ওচৰত একোৱেই নাথাকে দিবলৈ তেনেহ'লে একো নিদিয়াকৈ আইচক্ৰীমটো বনাব পাৰি তথাপিও খাবলৈ ধুনীয়া হয় আইচক্ৰীমটো এতিয়া মই ইয়াতে সৰু চামুচ এখনেৰে 1 চামুচ ভেনিলা এচেঞ্চ দি দিছোঁ আপোনালোকে যদি ভেনিলাৰ গোন্ধটো বেয়া পায় তেনেহ'লে ইয়াতে অকণমান ইলাচি গুড়ি দি দিব পাৰে এতিয়া মই কম জুইতে এই মিশ্ৰণখিনি অকণমান ডাঠ হোৱালৈ উতলিবলৈ দিম এয়া চাওক আমাৰ আইচক্ৰীমৰ মিশ্ৰণটো ডাঠ হৈ আহিছে ইয়াতকৈ বেছি ডাঠ হ'ব নালাগে এনেকুৱা হ'লেই হ'ল এয়া চাওক এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দিম এইখিনি আমাৰ ধুনীয়া ঠাণ্ডা হৈ গৈছে ঠাণ্ডা হোৱাৰ লগে লগে অকণমান ডাঠ হৈ আহিছে ঠিক এনেকুৱা ধৰণৰ হ'ব লাগে আমাৰ আইচক্ৰীমৰ মিশ্ৰণটো এতিয়া মই এটা মিক্সিৰ জাৰ লৈ লৈছোঁ আৰু ইয়াতে আইচক্ৰীমৰ মিশ্ৰণখিনি দি দিছোঁ আৰু এতিয়া এইখিনি 2 মিনিটমানৰ কাৰণে ভালকৈ ব্লেণ্ড কৰি ল'ম এইখিনি মোৰ ব্লেণ্ড কৰা হৈ গ'ল এয়া চাওক অকণমান দেখুৱাই দিছোঁ আপোনালোকক আমাৰ মিশ্ৰণখিনি ঠিক এনেকুৱা ধৰণৰ এয়াৰ পকেট হ'ব লাগে তেতিয়া আমাৰ আইচক্ৰীমখিনি ধুনীয়া বজাৰৰ কিনা আইচক্ৰীমৰ দৰে হয় এতিয়া মই এটা কণ্টেইনাৰ লৈ লৈছোঁ আৰু আইচক্ৰীমৰ মিশ্ৰণখিনি ইয়াতে বাকি দিছোঁ মিশ্ৰণখিনি মই এনেকৈ ঢালি ল'লোঁ আৰু যে মই গাখীৰৰ খালী পেকেটটো থৈ দিছিলোঁ সেইটো মই এনেকৈ কাটি ধুনীয়াকৈ ধুই ভালকৈ মচি লৈছোঁ এতিয়া মই এই পেকেটটো কণ্টেইনাৰটোৰ ওপৰত এনেকৈ দি দিছোঁ আৰু ঢাকনিখন ইয়াতে টাইটকৈ লগাই দিম এনেকৈ দিলে আইচক্ৰীমখিনিত অকণো আইচ ক্ৰিষ্টেল জমা নহয় আপোনালোকে পলিথিনৰ ঠাইত ফইল পেপাৰ বা বাটাৰ পেপাৰো ব্যৱহাৰ কৰিব পাৰে ফ্ৰিজৰ যিটো ভাগত আমি বৰফ জমাওঁ এতিয়া মই এই কণ্টেইনাৰটো সেই ভাগটোত 3 ঘণ্টাৰ বাবে থৈ দিম আৰু আধা গোট মাৰিবলৈ দিম 3 ঘণ্টা হৈ গৈছে এতিয়া মই কণ্টেইনাৰটো ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ এতিয়া মই এটা মিক্সিৰ জাৰ লৈ লৈছোঁ আৰু এই মিশ্ৰণখিনি মই 2 মিনিটমানৰ কাৰণে আকৌ ভালকৈ ব্লেণ্ড কৰি ল'ম এনেকুৱা কৰিলে কি হয় আমাৰ আইচক্ৰীমখিনি খাবলৈ ধুনীয়া ক্ৰিমি ক্ৰিমি চফ্ট চফ্ট হয় এয়া চাওক মই এনেকৈ ব্লেণ্ড কৰি ল'লোঁ এতিয়া মই একেটা কণ্টেইনাৰতে এইখিনি বাকি দিছোঁ আৰু একেটা পদ্ধতিৰে গাখীৰৰ পেকেটটো এনেকৈ লগাই ঢাকনিখন দি দিছোঁ এতিয়া মই কণ্টেইনাৰটো 7-8 ঘণ্টাৰ বাবে ফ্ৰিজাৰত আকৌ থৈ দিম এয়া চাওক 8 ঘণ্টাৰ পিছত কণ্টেইনাৰটো মই ফ্ৰিজাৰৰ পৰা উলিয়াই আনিলোঁ আৰু এতিয়া খুলি দেখুৱাওঁ ফ্ৰিজ অনুসৰি আপোনালোকৰ সময়টো অলপ কম বেছি হ'ব পাৰে আপোনালোকে হয়তো দেখি অনুমান কৰিব পাৰিছে আমাৰ আইচক্ৰীম ধুনীয়া গোট মাৰিছে আৰু ক'তো অকণো আইচ ক্ৰিষ্টেলো জমা হোৱা নাই এতিয়া মই আপোনালোকক আইচক্ৰীমখিনি উলিয়াই দেখুৱাওঁ
এটা গিলাসত মই এনেক উতলা গৰম পানী লৈ লৈছো আৰু ইয়াতে এখন চামুচ ডুবাই দিছো গিলাসটো অকমান সাইডত থৈ লৈছো আইসক্ৰিম হে থবৰ কাৰণে এটা বাটি লৈ লৈছো এতিয়া মই গৰম পানী ডুবাই থোৱা চামুচখনৰে আইসক্ৰিম খিনি এনেক এই পদ্ধতিৰে ধুনিয়াকৈ উলিয়াই লওঁ এসা আপোনালোকে দেখিছে নহয় কোনো ধৰণৰ স্কুপাৰ নহয়কৈ ঘৰত থকা এখন সাধাৰণ চামুচৰে মই আইসক্ৰিম খিনি কিমান ধুনিয়াকৈ উলিয়াই ললো এতিয়া মই চামুচখন গৰম পানীৰ গিলাছটো আকৌ ডুবাই লৈছো আৰু আইসক্ৰিম খিনি আকৌ একেটা পদ্ধতিৰে যিমানখিনি লাগে সিমানখিনি উলিয়াই লম এয়া দেখিলে নহয় আপোনালোকে মই কিমান সহজতে আপোনালোকক আইসক্ৰিম স্কুপিং কৰি দেখুৱালো এয়া চাওক আমাৰ আইসক্ৰিম কিমান ধুনীয়া ক্ৰিমি হৈছে এতিয়া মই কেইটামান টুটি ফুটি লৈ লৈছো আইসক্ৰিম খিনি দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে ওপৰত এনেকৈ দি দিছো এয়া মোৰ ঘৰতে বনোৱা টুটি ফুটি হয় যদি আপোনালোকে এতিয়াও টুটি ফুটি ৰেচিপিটো মোৰ চোৱা নাই তেনেহ'লে ভিডিঅ'টো শেষত লিংকটো দিয়া আছে চাব পাৰিবই এয়া ৰেডি হৈ গ'ল আমাৰ দোকানৰ দৰে ঘৰতে বনোৱা আইচক্ৰীম যদি ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ।